নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেনৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰ আদৰণি জনাই আজি আপোনালোকৰ বাবে লৈ আহিছোঁ মচুৰ দাইলৰ সৈতে ৰন্ধা পনীৰ ৰেচিপি। এই ৰেচিপিটো যদি আপোনালোকে আগতে বনোৱা নাই এবাৰ বনাই চাব পাৰে আৰু এই ৰেচিপিটো আপোনালোকে ভাত, ৰুটি, পৰঠা সকলোৰে লগত পৰিৱেশন কৰিব পাৰিব। ৰেচিপিটো চাই যদি আপোনালোকে ভাল পায় তেন্তে ভিডিঅ'টোত লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লোৱা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'ব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমে পাব। তেতিয়াহ'লে আহক বেছি দেৰি নকৰি ৰেচিপিটো বনোৱা আৰম্ভ কৰোঁ।